হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা খুব ইম্পৰ্টেণ্ট টপিক এটা ডিছকাছ কৰিবলৈ গৈ আছোঁ য'ত নেকি আমি বুজিম ডি এন এ ৰিপেয়াৰ মেকানিজম এই যে মিউটেশ্যনবিলাক হৈছে এই মিউটেশ্যনবিলাক ক'ত এফেক্ট কৰে মিউটেশ্যনবিলাকে ডি এন এতেক্ট কৰে ডি এন এটো বৰবাদ কৰি দিয়ে ডি এন এটো কোনোবা এটা অংশ ডিলিট কৰি দিয়ে কোনোবা এটা এডিশ্যন কৰি দিয়ে ক'ৰবাত মিট মেটছ কৰি দিয়ে বেলেগ ভুলকৈ এটা নিউক্লিঅটাইট লগাই দিয়া হয়নে এইবিলাক বস্তু হৈ থাকে আৰু সেইকাৰণে আমাৰ বেলেগ বেলেগ মিউটেশ্যন হয় আৰু মিউটেশ্যন হোৱাৰ কাৰণে আমাৰ বেলেগ বেলেগ বেমাৰে দেখা দিয়ে কিন্তু আমাৰ চেলৰ ভিতৰতে এনেকুৱা কিছুমান মেকানিজম আছে আমাৰ চেলৰ নিজৰ এটা ডিফেঞ্চিভ মেকানিজম আছে যি নেকি এইবিলাক মিউটেশ্যন হ'বলৈ নিদিয়ে সিহঁতে খুব ট্ৰাই কৰে যে মিউটেশ্যন যাতে নহওক তো সেইকাৰণে আমাৰ চেলৰ ভিতৰত যদি বহুত কিছুমান মিউটেশ্যন হৈও আছে বহুত কিছুমান মিউটেশ্যন আকৌ ভালো কৰি দিয়ে চেলৰ ভিতৰতে মানে বেলেগ বেলেগ মেকানিজম আছে বেলেগ বেলেগ এঞ্জাইমছ আছে যোনে এইবিলাক হেল্প কৰে যে ডি এন এটো ৰিপেয়াৰ কৰাত ডি এন এটো বেয়া হ'লেও ডি এন এটো আকৌ ৰিপেয়াৰ কৰে যেনেকৈ আমাৰ গাড়ী এখন বেয়া হ'লে আমি ভাল কৰিবলৈ মেকানিকৰ ওচৰলৈ লৈ যাওঁ তেনেকৈ চেলৰ ভিতৰতে বেলেগ বেলেগ মেকানিক আছে মেকানিজম থাকে যোনবিলাক নেকি এনজাইমছ সিহঁতে ৰখি থাকে যে ডি এন এটো বেয়া হ'লে সিহঁতে গৈ পেলাই ফটাফট আকৌ ঠিক কৰি দিয়ে ত' মানে মিউটেশ্যনটো হ'বলৈ নিদিয়ে কিন্তু কি কৰিবা আৰু বহুত টাইম যদি মিউটেশ্যন হৈ থাকে সিহঁতে কিমাননো ঠিক কৰিব তেতিয়া যেতিয়া সিহঁতে ঠিক কৰা অৱস্থা নে কেতিয়াবা ফেইল হৈ যায় ঠিক কৰিবলৈ তেতিয়াহে আমাৰ মিউটেশ্যন বা বেমাৰবিলাক দেখা দিয়ে বুজি পালা এতিয়া আমাৰ এই ৰিপেয়াৰ মেকানিজমৰ ভিতৰত আমি পাঁচটা মেইন ডি এন এ ৰিপেয়াৰ পাথহে বা মেকানিজম আমি ডিছকাছ কৰিম প্ৰথমটো হ'ল বেচ এক্সিচন ৰিপেয়াৰ ছেকেণ্ডটো হ'ল নিউক্লিঅটাইট এক্সিচন ৰিপেয়াৰ থাৰ্ডটো মিছমেটছ ৰিপেয়াৰ ফৰ্থটো হোমল'গাছ ৰিকম্বিনেশ্যন আৰু নন হোমল'গাছ এইন জইনিং কি বস্তু এটা এটাকৈ বুজি যোৱা মই অভাৰভিউটো দি লওঁ তাৰপিছত আমি এটা এটা ডিটেইলছ ষ্টাডি কৰিম এইডাল এডাল ডি এন এ ষ্ট্ৰাকচাৰ হয়নে ডি এন এ ষ্ট্ৰাকচাৰটো এতিয়ালৈকে তোমালোকে পঢ়াই নাই বাট ষ্টিল জানি লোৱা এই ডি এন এ নিউক্লিঅটাইড ডি এন এ ষ্টেণ্ডবিলাক এডাল ষ্টেণ্ড কি দি বনিছে মই কৈছোঁ যে বেলেগ বেলেগ নিউক্লিঅ'টাইডেৰে বনিছে বেলেগ বেলেগ নিউক্লিঅ' টাইডৰে বনিছে এইটো এটা নিউক্লিঅ' টাইট ইয়াৰ এটা নিউক্লিঅ'টাইড আছে ইয়ার এটা নিউক্লিওটাইড আছে তে নিউক্লিওটাইড বনিছে হয় এটা এই নিউক্লিওটাইড তো আকো বেলেগ বেলেক তিনটা বস্তুয় বনিছে কি কি বনিছে এটা বনিছে সুগার প্লাস ফসফেট আর এটা হল নাইট্রোজেনাস বেস নাইট্রোজেনাস বেস এই নাইট্রোজেনাস বেস মানে কি এ হ'ব পাৰে টি হ'ব পাৰে জি আৰু চি হ'ব পাৰে হয় নিউক্লিঅটাইডৰ তিনিটা বস্তু থাকে হয়নে যদি তোমালোকে ষ্ট্ৰাকচাৰটো চোৱা এনেকুৱা ধৰণৰ হয় এইটো ছুগাৰ তাৰপিছত ইয়াত ধৰি লোৱা বেচ এটা লাগিলে পেণ্ট' চুগাৰ এইটো ধৰি লোৱা চৰি এইটো পেণ্ট' চুগাৰ ইয়াত বেচ এটা লাগিলে আৰু এইটো ফচফেট ত' এতিয়া বেয়া হৈছে কোনটো এ টো এইটো যদি ধৰি লোৱা এ থাকিব লাগিছিল বাট আহি গ'ল টি তো কি হ'ব সেইটো কেনেকৈ আঁতৰ কৰোৱা হ'ব বেচ এক্সিচন অকল বেচটো কাটি যাব এক্সাইজ কৰা হ'ব ডিলিট কৰা হ'ব আৰু ইয়াত নতুন এটা বেচ লগা হ'ব বেচ লগোৱা হ'ব তো এইটো হ'ল বেচ এক্সিচন ৰিপেয়াৰ বুজি পালা মানে গোটেই নিউক্লিঅ'টাইটটো আঁতৰাই নিদিয়ে এই নিউক্লিঅ'টাইটটো আঁতৰাই নিদিয়ে নিউক্লিঅ'টাইডৰ অকল বেচটোহে কাটি পেলাই উলিওৱা হ'ব বুজিলা সেইটো হ'ল বেচ এক্সিচন ৰিপেয়াৰ নিউক্লিঅটাইড এক্সিচন ৰিপেয়াৰ মানে কি গোটেই নিউক্লিঅ'টাইটটো আঁতৰোৱা হ'ব ধৰি লোৱা আমি যেতিয়া ইউ ভি ৰে দিওঁ মৰত আছেনে ইউ ভি ৰে যেতিয়া দিওঁ তেতিয়া টি আৰু টি একেলগে লাগি যায় দুয়োটা থাইমিন ডাইমাৰ বনিছিলে নহয় মই পঢ়াইছিলোঁ এতিয়া গোটেই যেতিয়া নিউক্লিঅটাইটকেইটা আঁতৰা হ'ব কাটি পেলাই সেইটো হ'ল নিউক্লিঅ'টাইট এক্সিচন ৰিপেয়াৰ গোটেই নিউক্লিঅ'টাইটটো আঁতৰা হয় মিক্স মেটচ ৰিপেয়াৰ মিক্স মেটচ ৰিপেয়াৰত কি হয় যদি ধৰি লোৱা ইয়াত টি আছিলে আৰু ইয়াত আহিলে ইয়াত আছে আছে ইয়াত আহি থাকিব লাগে এ হয়নে বাট আহি গ'ল জি ত' এইটো এটা মিক্স মেটচ হ'ল হয়নে কিন্তু দিছ ইজ এ মিচ মেট ভুলকৈ লাগিছে মিছ মেচ তো মিচ মেচ হ'লে এই যিটো ওলোৱা হ'ব এইটো লগোৱা হ'ব এনেকৈ মিছ মেচ ৰিপেয়াৰটো কৰা হয় ইয়াৰ এইটো কাৰণে তিনি চাৰিটা নিউক্লিয়াৰটাৰ ওলাই পেলাই তাৰপিছত আকৌ ফাইনেলি জইন লগোৱা হয় হোমল'গাছ ৰিকম্বিনেশ্যনত কি হয় চোৱা ধৰি লোৱা আমি হোমল'গাছ ক্ৰ'ম'জ'মৰ কথা পাতি আছোঁ এডালডাল হোমলোগাছ ক্ৰম'জ'ম আৰু ইয়াৰে লগতে এডাল হোমল'গাছ ক্ৰম'জ'ম থাকিব হয় ন হোমলোগাছ ক্ৰ'ম'জ'ম ঠিক আছে এতিয়া ধৰি লোৱা এডাল ক্ৰম'জমত কেনেবাকৈ খেলি মেলি হৈ গ'ল ইয়াত এক্স ৰে পৰিলে কিবা পৰিলে আৰু এই বস্তুখিনি এই অংশখিনি কি হ'ল ডিলিট হৈ গ'ল এই অংশখিনি ডিলিট হৈ গ'ল বা মিউটেশ্যন হৈ গ'ল এতিয়া কি কৰিব এই যোনডাল ক্ৰম'জ'ম আছে এই ক্ৰম'জমৰ যোনডাল যোনডালত মিউটেশ্যন হৈছে এই ক্ৰম'জ'মডাল লাহেকৈ ইপিনৰ লগত হোমলগা স্পেয়াৰিং কৰিব হোম'লগা স্পেয়াৰিং কৰি পেলাই কাৰণ এই ক্ৰম'জ'মডালতো ইডাল নৰ্মেল ক্ৰম'জোম ইডাল নৰ্মেল ক্ৰম'জ'ম এই নৰ্মেল ক্ৰম'জ'মডালতো একো খেলি মেলি হোৱা নাই ত' ইয়াৰ আধাৰত আকৌ এই যোনবিলাক ডিলিট হোৱা অংশ বা মিউটেশ্যন হোৱা অংশ আছিলে সেইখিনি নৰ্মেলকৈ আকৌ বনাই ল'ব পাৰিব নহয় এনেকৈ ৰিপেয়াৰটো হ'ব মানে হোমল'গাছ ৰিকম্বিনেশ্যন হৈ পেলাই তেনেকৈ ডি এন ইখিনি ৰিপেয়াৰ কৰিব ইডাল হোমল'গাছ ক্ৰম'জ'মত যিহেতু ভাল ডি এন এখিনি ভাল জি এন ইখিনি আছে তো তাৰ ওপৰত আধাৰ লৈ পেলাই ই হোমলোগ পেয়াৰিং কৰিব কৰি পেলাই সেইখিনি আধাৰ দি পেলাই এইখিনি ভাল কৰি ল'ব ঠিক আছে এইটো হ'ল হোমল'গাছ ৰিকম্বিনেশ্যন ৰিপেয়াৰ নন হোমল'গাছ এনজয়নিঙত কি হয় চোৱা ধৰি লোৱা এডাল এডাল ধুনীয়া ডি এন এ আৰু ইয়াত কেনেবাকৈ বেলেগ বেলেগ কেমিকেলছ বা এক্স ৰে পৰিলে আৰু ইয়াৰ মাজত বেলেগ বেলেগ অংশত কি হয় ডিলিট কৰিলে যদি ইয়াত কাটিছে আৰু ইয়াত কাটিছে তেতিয়া কি হ'ব ইয়াৰ কণ্ডিশ্যনটো কেনেকুৱা হৈ যাব চোৱা কাটি পেলাই ডিলিট কৰি ল'লে ত' কি হ'ব এনেকুৱা হ'ব এনেকুৱা হ'ব তাৰপিছত ওপৰৰখিনি কেনেকুৱা হ'ব এইখিনি কেনেকুৱা এই লম্বা দিলে এনেকুৱা হ'ব তাৰপিছত এইখিনি হ'ব এনেকুৱা এতিয়া নন হোমল'গাছ এঞ্জিনী মানে ইয়াত হোমলগীৰ একো কণ্ডিশ্যন নাই হোমল'গাছ একো কণ্ডিশ্যন নাই ত' কি হ'ব কিছুমান এঞ্জাইমছ আছে আমাৰ বডীৰ ভিতৰত যে এই যোনখিনি অ'ভাৰ হেং এইখিনি কাটি পেলাই ডিলিট কৰি দিব ডিল কৰিলে কি হ'ব বস্তুখিনি কেনেকুৱা হৈ গ'ল ইয়াৰ ইয়াতো এনেকুৱা হৈ গ'ল আৰু ওপৰৰখিনিতো এনেকুৱা হৈ গ'ল হয়নে আৰু এইখিনি দুইখিনি বস্তু ওচৰা ওচৰিকৈ আহিব আৰু লাইগেজ যোনটো আমাৰ এঞ্জাইম আছে সেই এঞ্জাইমটোৱে চিল কৰি দিব এঠা লগাই দিব আৰু আমাৰ ফাইনেলি আকৌ নৰ্মেল ক্ৰম'জমৰ নিচিনা আমি পাই যাম মানে অলপ হ'লেও কিছুমান ৰিপেয়াৰ কৰিছে নহ'লে ডি এনে জালে লছ হৈ গ'ল তেনে আধা আধা টুকুৰা হৈ গৈছিলে তো টুকুৰাখিনি যোনখিনি বাহিৰা অতিৰিক্ত টুকুৰা আছিলে সেইখিনি ডিলিট কৰি দিব ডিলিট কৰি পেলাই দুইডাল সমান কৰিব সমান কৰি পেলাই আকৌ লগাই দিব বুজি পালা এইটো হ'ল নন হোমলগাছ এঞ্জয়নিং ইয়াত হোমলগাৰ হোমলগাছ কণ্ডিশ্যন একো নাথাকিলেও হ'ল এইটো হ'ল পাঁচটা ৰিপেচন এতিয়া অলপ ডিটেইলছত বুজি লওঁ যে এই কণ্ডিশ্যনটো কেনেকেনো কৰা হয় চোৱা আমাৰ যেতিয়া ডি এন এ ৰেপ্লিকেশ্যন হয় ডি এন এ ৰেপ্লিকেশ্যন যেতিয়া হয় সেইবিলাক বস্তু তোমালোকে ডিটেইলছত নেক্সট ইয়াৰতহে পঢ়িবা নেক্সট ছেমিষ্টাৰতহে পঢ়িবা বাট অলপ অলপ জানি লোৱা এপ্লিকেশ্যন কৰা এনজাইমটোৰ নাম হ'ল ডি এন এ পলিমেৰিজ ডি এন এ পলিমেৰেজ স্পেচিফিক যদি কথা কোৱা থ্ৰী দেখিছে ডি এন এ পলিমেৰিজ থ্ৰী এই ডি এন এ পলিমেৰেজ থ্ৰীটোৰ নিজৰ এটা কেপাচিটি আছে যে যেতিয়া ডি এন এ টো বনাই থাকে নতুন ডি এন এ বনাই থাকে ই জানে ই ৰৰ ডিটেক্ট কৰি লয় যদি এ সলনি টি আহিছে তেতিয়া সি জানি ল'ব অঁ এইটো আচলতে এইখিনিত টি এহে থাকিব লাগে টি থাকিব নালাগে তো সি ইৰৰটো ডিটেক্ট কৰি লয় ত' ইৰৰ ডিটেক্ট কৰি পেলাই সিহঁতে নিজে নিজে প্ৰুফ ৰিডিং কৰি লয় তো এনেকৈ ধৰণে ৰিপেয়াৰ হৈ যায় মিছ মেটছ ৰিপেয়াৰত কি হয় ডি এন এ পলিমেৰেছে হয়তো মিছ কৰি দিলে এনেকৈ বনাই বনাই নতুন ডি এন এ বনাই বনাই গৈ থাকোঁতে মিছ হৈ গুচি গ'ল তেতিয়া এই নতুন ডি এন এ যোনডাল বনিছে সেই ডি এন এটো আকৌ তোমাৰ স্ক্ৰুটিনি কৰে চেক কৰে কোনে ডি এন এ পলিমেৰিছ ওৱান নামৰ এটা এনজাইম আছে ডি এন এ পলিমেৰিছ ওৱান সেইটোৱে কি কৰে গোটেই স্কেন কৰে গোটেই ডি এন এডাল যে ক'ৰবাত ভুল লাগিছে নেকি তেতিয়া কিবা এটা ভুল লাগিব গম পাই যাব ইৰ ডিটেক্টেড আৰু মিচ মেটছ বস্তুটো আঁতৰাই দিয়ে গম পালা নিউক্লিঅটাইড এক্সিচন ৰিপেয়াৰত কি হয় আমাৰ কিছুমান এনজাইমছ আছে এনজাইমছবিলাকৰ নাম নিউক্লিয়েছ নিউক্লিয়েছ এঞ্জাইম কিছুমান আছে এই এঞ্জাইমবিলাকে কি কৰে কেচি নিচিনা য'ত ভুল হৈ আছে ডি এন এডাল সেই ভুল অংশখিনিত একচুৱেলি কি হয় মই তোমালোকৰ এটা সৰু কনচেপ্ট এটা দি দিওঁ যে ভুল ভুল যে হৈ আছে ক'ৰবাত ভুল হৈ যায় তেতিয়া কি হয় এক্সোৱেলি এই ডি এন এল যদি ধৰি লোৱা ইয়াত এ আছিলে ইয়াত টি লাগিব লাগে বা টি নালাগি পেলাই জি লাগি গ'ল তেতিয়া কি হ'ব একচুৱেলি এই অংশখিনি এনেকৈ ওলাই থাকিব যোনটো নৰ্মেলি ধুনীয়াকৈ লাগি থাকিব লাগে এনেকৈ নহয় এনেকৈ টেমোনা এটা বান্ধি থাকিব ত' টেমোনা টেমোনা য'ত বান্ধি থাকে তেতিয়া এনজাইমবিলাকে যেতিয়া স্কেন কৰিব দিয়ে এডাল তেতিয়া গম পাই যায় অঁ এইখিনি টেমোনা বান্ধি আছোঁ মানে ইয়াত ভুল হৈ আছে কিবা এটা তো কিবা এটা আমি ঠিক কৰিব লাগে তো এহেঁতে এই এনজাইমবিলাক গৈ পেলাই কি কৰিব এইখিনি অংশ কাটি দিব কাটি পেলাই এইখিনি অংশ উলিয়াই দিব উলিয়াই পেলাই বেলেগ এঞ্জাইম কিছুমান আহিব এনজাইমখিনি আহি পেলাই নতুন নতুন আকৌ যোনটো আচল নিউক্লিটাইল লগাব লাগে সেইখিনি লগাই দিব তাৰপিছত ফাইনেলি আমাৰ লাইগেছ এঞ্জাইম যোনটো আমাৰ এঠাই এঞ্জাইম বুলি কয় সেই এনজাইমটো আহি গোটেই ধুনীয়াকৈ ডি এন এটো চিল কৰি দিবা আৰু আমাৰ ৰিপেয়াৰ ডি এন এডাল হৈ যাব চ' দিছ ৱাছ অল এবাউট ডি এন এ ৰিপেয়াৰ মেকানিজম এইটো তোমালোকৰ একজাম পইণ্ট অফ ভিউৰ পৰা মই দিছোঁ যে কেনেকৈ চোৱা ডি এন এ ডেমেজিং চ'ৰ্চ অক্সিজেন অক্সিজেন ৰেডিকেল আহি পেলাই কি কৰিব পাৰে অক্সিজেন ৰেডিকেল বা এলকালিটিং এজেণ্টে কি কৰে চোৱা ছিংগল ষ্টেণ্ডত খেলি মেলি কৰি দিয়ে ব্ৰেক ইউৰ আছিল তেতিয়া ব্ৰেক্স এক্সিচন ৰিপেয়াৰ দি পেলাই বস্তুটো মেকানিজমটো আমি ৰিপেয়াৰ কৰিব পাৰোঁ ইউ বি থাকিলে কি হয় চোৱা টি টি থাইমাৰ থাইমিন ডাইমাৰ বনি যায় বাল্কি এডিক্স ত' কি হয় নিউক্লিঅটাইড এক্সিচন ৰিপেয়াৰ দি বস্তুটো ৰিপেয়াৰ হয় ইৰেডিয়েচন যেনেকৈ এক্স ৰে ইউ বি ৰে এইবিলাক হাই লেভেলৰ ইৰাডিয়েচন ৰেডিয়েচন দিলে কি হয় ডাবল ষ্টেণ্ড ব্ৰেক হ'ব পাৰে আৰু ডাবল ষ্টেণ্ড ব্ৰেক হ'লে কি কৰিব পাৰোঁ আমি ৰিকম্বিনেশ্যনেল ৰিপেয়াৰ কৰিব পাৰোঁ এতিয়া মই যে কৈছোঁ ডাবল ষ্টেণ্ড যেতিয়া ব্ৰেক হৈ যাব তেতিয়া কি কৰিব পাৰি হোমল'গাছ ৰিকম্বিনেশ্যন কৰি পেলাই ৰিপেয়াৰ কৰিব পাৰিবা নহ'লে নন হোম লগাছ এং জইনিং কৰি পেলাই বস্তুটো ৰিপেয়াৰ হয় বুজি পালা ৰেপ্লিকেশ্যন ৰিয়াৰ মানে মিছ মেটচ ৰিপেয়াৰ কি হয় টি সলনি কি লাগিব লাগিছিল এ লাগিব লাগিছিল বাট লাগিছে কি জি ত' মিচ মেচ হৈ আছে বস্তুটো হয়নে ত' এইটো মিছ মেচ ৰিপেয়াৰ কৰিবলৈ কি কৰিব লাগিব মিছ মেচ ৰিপেয়াৰ কৰিব লাগিব সেইটো উলিয়াব লাগিব ডুপ্লিকেটটো ডুপ্লিকেট নহয় মানে ভুল ভুল নিউক্লিয়েটেটটো উলিয়াব লাগিব আৰু আচল নিউক্লিয়েটেটটো লগাব লাগিব তো দিছ ৱাজ অল এবাউট দ্য ডি এন এ ৰিপেয়াৰ মেকানিজম আই হোপ তোমালোকে ভিডিঅ'টো ভাল পালা অলপ লেংডি হৈছে বাট ইট ইজ কোৱাইট ইণ্টাৰেষ্টিং তোমালোকে জানিব লাগে কাৰণ এইবিলাক বস্তুৱে আমাক আচলতে বচাই ৰাখিছে কাৰণ ডি এন এবিলাক যেতিয়া ৰেপ্লিকেট হয় ডি এন এৰ পৰা যেতিয়া ডি এন এ বনায় তেতিয়া বহুত চাঞ্চ থাকে যে সিহঁতৰ ভুল হ'বই পাৰে হয়নে বিলিয়ন বিলিয়ন নিউক্লিটাৰ্ড লগা লাগি আছে লাগি আছে প্ৰতি ছেকেণ্ডত কিমান গাল লাগি আছে মানে প্ৰতি ছেকেণ্ডত ইট ৱাছ থাউজেণ্ড বেচপেয়াৰৰ কিমান লাগে মানে এক ছেকেণ্ড টিক গ'ল থাউজেণ্ড এটা বেচ পেয়াৰ লাগিলে তো ইমান স্পীডত যে এপ্লিকেশ্যন প্ৰচেছবিলাক হৈ থাকে সেইবিলাকত ইৰৰ হোৱা মানে ভুল হোৱা সম্ভাৱনাটো বহুত বেছি হৈ যায় কিন্তু সেই ভুল ইমান লেভেলত আমি দেখা নাপাওঁ মিউটেশ্যন ইমান লেভেলত দেখা নাপাওঁ কিয় কাৰণ আমাৰ এইবিলাক ভাল বস্তু চেলৰ ভিতৰত আছে যোনবিলাকে নেকি ৰিপেয়াৰ কৰি থাকে বুজি পালা তো ইমান ভয় খাবলৈ দৰকাৰ নাই আমাৰ যে মিউটেশ্যন মিউটেশ্যন কৰি এতিয়ালৈকে তোমালোকৰ ইয়াৰ আগৰ ক্লাছকেইটাত ভয় খুৱাই আহিছোঁ যে মিউটেশ্যন হ'ব তোমালোক বেমাৰ হ'বা এনেকুৱা নহয় বিকজ আমাৰ চেলৰ ভিতৰতে বহুত ভাল ভাল এঞ্জাইমছ ভাল ভাল ৰিপেয়াৰ মেকানিজমো থাকে যোনবিলাকে নেকি আমাৰ ডি এন এইবিলাক ভাল কৰি কৰিও গৈ থাকে যেতিয়া অতিৰিক্ত হৈ যায় তেতিয়া সিহঁতে নোৱাৰা বাছ ভাড়ামে যাওঁ ইয়াৰ মাৰো তেতিয়া সিহঁতে বাদ দিয়ে যদি তুমি এক্স ৰে এক্স ৰে ইউ বি লৈয়ে আছা লৈয়ে আছা একদম মানে সিহঁতক চেলেঞ্জ কৰি আছা যে ল আৰু ইউ বিৰে ল মদু খাইছা চিগাৰেটো খুব হিচাপত চব পিনে খাই আছা যে চাওঁচোন কি হয় তো সিহঁতেও এটা সময়ত বাদ দি দিব আৰু মৰ চালা তই মৰাই ভাল তেনেকুৱা টাইপৰ হয়নে ত' ৰিপেয়াৰ মেকানিজমে তেতিয়া কাম নকৰে তোমালোকৰ বেমাৰবিলাক নিউট্ৰিশ্যনবিলাক দেখা দিব চ' আই হোপ ইউ হেভ লাইক টু দ্য ভিডিঅ' যদি ভাল পাইছা লাইক কৰাই যদি চেনেলটো এটা নতুন আহিছা ছাবস্ক্ৰাইব কৰা যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 ছাবস্ক্ৰাইব টু দ্য চেনেল বিটুইন দ্য নেক্সট ক্লাছ বা বাই